Welcome back to my YouTube channel. আপোনালোকক মই ইয়াৰ আগৰ ভিডিঅ'টোত জানো হওক বুলি নতুনকৈ এটা মই সিৰিজ ষ্টাৰ্ট কৰিম বুলি আপোনালোকক কৈছিলোঁ। তাৰ আজি ফাৰ্ষ্ট এপিসোডটো মই ফাৰ্ষ্ট টপিকটো আপোনালোকৰ আগত মই দাঙি ধৰিব বিচাৰিছোঁ। বৰ্তমান অসমৰ সংবাদ জগতত বা অসমৰ মানুহৰ মাজত ডিলিমিটেশ্যন ৱৰ্ডটো খুব বহুলভাৱে চৰ্চা চলি আছে। তাৰ বিষয়ে মই যি জানো মানে মই যিখিনি অধ্যয়ন কৰিছোঁ দুই এটা কথা আপোনালোকক মই ক'ব বিচাৰিছোঁ আৰু আই থিংক এই কথাখিনিয়ে আপোনালোকৰ আগন্তুক যিকোনো পৰীক্ষা হওক বা নলেজৰ কাৰণে ফলপ্ৰসূ হ'ব বুলি মই আশা কৰিছোঁ। Delimitation Commission of India, বা also known as Boundary Commission of India, it is formed in 1951. 1951 চনত ডিলিমিটেশ্যন কমিশ্যন অফ ইণ্ডিয়া ফৰ্ম কৰিছিলে আৰু এই গোটেই কমিশ্যনখন এপইণ্ট কৰে প্ৰেচিডেণ্ট অফ ইণ্ডিয়াই। এতিয়া এই কমিশ্যনখনৰ মেইন কামটো কি? ডিলিমিটেশ্যন কমিশ্যন অফ ইণ্ডিয়া কাম কৰে উইথ কলাবৰেশ্যন উইথ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া। এতিয়া আমি ডিলিমিটেশ্যন এতিয়া সমষ্টি পুনৰ নিৰ্ধাৰণ যেতিয়া কথা আহি থাকে পূৰা ইলেকশ্যন কমিশ্যনে গোটেইখিনি কৰে বা ইলেকশ্যন কমিশ্যনে পূৰা চাই আছে, এইটো কথা নহয়। এখন সুন্দৰ কমিশ্যন আছে, ডিলিমিটেশ্যন কমিশ্যন বুলি কয়। এই কমিশ্যনখনে গোটেইখিনি বস্তু একচুৱেলি কণ্ডাক্ট কৰি থাকে। ঠিক আছে, তাৰ বিষয়ে একদম শ্বৰ্টলি দুই এটা যি পইণ্ট মই চালোঁ বা দুই এটা পইণ্ট মই লিখি উলিয়াই থৈছোঁ আপোনালোকক ক'বৰ কাৰণে, সেইকেইটা পইণ্ট জাষ্ট আপোনাৰ লগত মই শ্বেয়াৰ কৰিব বিচাৰিছোঁ। এই কমিশ্যনখন গোটেই ফৰ্ম হৈছে আণ্ডাৰ দ্য প্ৰভিজন অফ ডিলিমিটেশ্যন কমিশ্যন এক্ট। গোটেই কমিশ্যনখন ফৰ্ম হৈছে ডিলিমিটেশ্যন কমিশ্যন এক্ট। অ'কে, আৰু মেইন ফাংচনটো কি? ৰিড্ৰয়িং দ্য বাউণ্ডাৰীজ অফ ভেৰিয়াছ এছেম্বলি এণ্ড লোকসভা কনষ্টিটুৱেঞ্চিজ বেছড অন ৰিচেণ্ট চেঞ্চাছ। আমাৰ ৰিচেণ্ট চেঞ্চাছ বুলি ক'লে আমি 2011ত আমাৰ চেঞ্চাছ হৈ গ'ল। এই চেঞ্চাছখনৰ ওপৰত বেছ কৰি ভেৰিয়াছ এছেম্বলি কনষ্টিটুৱেঞ্চি বা লোকসভাৰ কনষ্টিটুৱেঞ্চিৰ আমাৰ যোনটো বাউণ্ডাৰী ফৰ্ম কৰে, ইয়াৰ মেইন ফাংচনটো হ'ল ডিলিমিটেশ্যন কমিশ্যনৰ যে ফৰ্মেশ্যন অফ দ্য বাউণ্ডাৰীজ অফ লোকসভা কনষ্টিটুৱেঞ্চি এজ ৱেল এজ দ্য ৰেচপেক্টিভ এছেম্বলি কনষ্টিটুৱেঞ্চি অন দ্য বেচিছ অফ ৰিচেণ্ট চেঞ্চাছ। অ'কে, তাৰপিছত মেইন এনাডাৰ মষ্ট ইম্পৰ্টেণ্ট পইণ্টটো হ'ল কি? ষ্টেটৰ যোনটো ৰিপ্ৰেজেণ্টেশ্যন থাকে, যেনে আমাৰ এছেম্বলিৰ ৰিপ্ৰেজেণ্টেশ্যন হ'ল আপোনাৰ 126। আমাৰ 126খন এছেম্বলি আছে অসমত, কনষ্টিটুৱেঞ্চি আছে। এতিয়া মেইন কথা, ডিলিমিটেশ্যন কমিশ্যনে কেতিয়াও ইয়াৰ নাম্বাৰ ইনক্ৰিজ নকৰে। 126ৰ পৰা নাম্বাৰ ইনক্ৰিজটো ডিলিমিটেশ্যন কমিশ্যনে নকৰে। ইয়াত মেইন কামটো সিহঁতে কি কৰিব? ST বা SC ছিটছ, বেচিকেলি SC চিডুৱেল কাষ্ট বা চিডুৱেল ট্ৰাইবৰ ছিটছ চেঞ্জ কৰিব পাৰে একৰ্ডেঞ্চ উইথ দ্য চেঞ্চাছৰ ওপৰত বেছ কৰি চিডুৱেল কাষ্ট বা চিডুৱেল ট্ৰাইবৰ যোনবিলাক স্পেচিফিক ছিটছ থাকে, যেনেকৈ জাগিৰোড কনষ্টিটুৱেঞ্চি চিডুৱেল কাষ্টৰ কাৰণে, মৰিগাঁও কনষ্টিটুৱেঞ্চিটো চিডুৱেল ট্ৰাইবৰ আছিলে, কিন্তু এতিয়া যোনখন খচৰা ওলাল তাত চিডুৱেল ট্ৰাইবৰ কাৰণে নাই বুলি আমি দেখা পাইছোঁ। তেনেকৈ কিছুমান কনষ্টিটুৱেঞ্চি আপোনাৰ চিডুৱেল কাষ্টৰ নামত থাকে, কিছুমান কনষ্টিটুৱেঞ্চি চিডুৱেল ট্ৰাইবৰ নামত থাকে। এই যোনটো নাম্বাৰ, ছাপ'জ 10খন আছিলে আজি SC, কিবা কাৰণত বঢ়াবও পাৰে বা কমাবও পাৰে। এইটো একচুৱেলি বেছ কৰে ডিলিমিটেশ্যন কমিশ্যন অফ ইণ্ডিয়াই। অ'কে, আৰু এটা মষ্ট ইম্পৰ্টেণ্ট পইণ্টটো কি? ডিলিমিটেশ্যন কমিশ্যন অফ ইণ্ডিয়াই যোনখিনি আপোনাৰ চেঞ্জেছ কৰিব বা যিখিনি আপোনালোকৰ আগত আমাৰ চেঞ্জ আনিব, এই চেঞ্জখিনিৰ কাৰণে আমি কেতিয়াও কোৰ্টৰ ওচৰত বা জুডিচিয়াৰীৰ ওচৰত এগেইনষ্ট ডিলিমিটেশ্যন কমিশ্যনৰ কাৰণে আমি যাব নোৱাৰোঁ। মানে দি কমিশ্যন ইজ এ পাৱাৰফুল এণ্ড ইণ্ডিপেণ্ডেণ্ট বডি হুজ অৰ্ডাৰ্ছ কেনট বি চেলেঞ্জ ইন এনি কোৰ্ট অফ ল। যেতিয়া ডিলিমিটেশ্যন কমিশ্যনে কিবা এটা অৰ্ডাৰ উলিয়াব, সেই অৰ্ডাৰটো চেলেঞ্জ কৰি বা চেঞ্জ কৰিবৰ কাৰণে আমি জুডিচিয়াৰীৰ ওচৰত যাব নোৱাৰোঁ। ইট ইজ দ্য ওৱান অফ দ্য মষ্ট পাৱাৰফুল বডি বুলি আমি ক'ব পাৰোঁ। অ'কে, দেন দি অৰ্ডাৰ্ছ আৰ লেইড ডাউন বিফ'ৰ দ্য লোকসভা and the respective state assemblies, but there will be no amendments. বুজি পাইছেনে আপোনাৰ কথাটো? যে যিখিনি অৰ্ডাৰ ডিলিমিটেশ্যন কমিশ্যনে উলিয়াব, সেই অৰ্ডাৰখিনি লোকসভাত প্ৰেজেণ্ট কৰিব পাৰিব,
বা ৰেছপেক্টিভ ষ্টেট এছেম্বলি যেনেকৈ আমাৰ অসমত ডিলিমিটেশ্যন কমিশ্যনে যোনখিনি চেঞ্জ কৰিছে আমাৰ আছাম এছেম্বলিত সেইখিনি প্ৰেজেণ্ট কৰিব পাৰিব কিন্তু তাত এমেণ্ড কৰিব নোৱাৰে কোনো চেঞ্জ আনিব নোৱাৰে মানে জাষ্ট লেট ডাউন তেখেতসকলে জাষ্ট কথাখিনি এছেম্বলিত বা পাৰ্লিয়ামেণ্টত ক'ব পাৰে কিন্তু তাৰ দিয়াৰ উইল বি ন' চেঞ্জ অ'কে এতিয়া মেইন কথাটো হ'ল কি কম্পজিশ্যন কি কোন কোন থাকে ডিলিমিটেশ্যন কমিশ্যনত ডিলিমিটেশ্যন কমিশ্যনত হেডেড বাই এ ৰিটায়াৰ্ড সুপ্ৰিম কোৰ্ট জাজ এজন ৰিটায়াৰ্ড সুপ্ৰিম কোৰ্ট জাজে হেড কৰে তেখেতৰ লগত থাকিব চিফ ইলেকশ্যন কমিশ্যনাৰ আৰু যোনখন ষ্টেটত ডিলিমিটেশ্যন কমিশ্যনে চেঞ্জ কৰিব বিচাৰিছে সেই ষ্টেটখনৰ ৰেছপেক্টিভ ষ্টেট ইলেকশ্যন কমিশ্যনাৰজন থাকিব চ' এইটো এটা ইম্পৰ্টেণ্ট পইণ্ট যে কমিশ্যনখনত থাকিব আপোনাৰ সুপ্ৰিম কোৰ্টৰ এজন ৰিটায়াৰ্ড জাজ দেন চিফ ইলেকশ্যন কমিশ্যনাৰ থাকিব দেন ৰেছপেক্টিভ ষ্টেট ইলেকশ্যন কমিশ্যনাৰ ছাপ'জ অসমৰ ক্ষেত্ৰত আমাৰ এতিয়া অসমৰ ডিলিমিটেশ্যন কমিশ্যনখন যেতিয়া ষ্টাডি কৰিছে অসমত তেতিয়া অসমৰ পৰা কোন আহিছে যাব অসমৰ যোনজন ষ্টেট ইলেকশ্যন কমিশ্যনাৰ এলং উইথ হিম চিফ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া আৰু ৰিটায়াৰ্ড জাজজন তো থুলমূলকৈ মই জাষ্ট আজি আপোনালোকক ক'লোঁ যে ডিলিমিটেশ্যন কমিশ্যন কি হয় বা তেখেতসকলৰ মেইন ফাংচন কি খুব বেছিকৈ ভিডিঅ' দীঘল নকৰোঁ সৰু সৰু শ্বৰ্ট ভিডিঅ' আপোনালোকৰ আগত ক'ম আৰু আশা কৰোঁ এই ভিডিঅ'টো যথেষ্ট হেল্প কৰিব থেংক ইউ ছ' মাছ এটা নতুন টপিক লৈ আকৌ সোনকালে আহি আছোঁ আপোনালোকৰ মাজলৈ আশা কৰোঁ এই ভিডিঅ'টোৱে আপোনালোকক উপকৃত কৰিব আৰু যদি ভিডিঅ'টো বেনিফিচিয়েল বুলি আপোনালোকে ভাবে তেতিয়াহ'লে শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু যদি কিবা নতুনকৈ কিবা দিবলগীয়া আছে বা কিবা ক'বলগীয়া আছে আপোনালোকে ধুনীয়াকৈ কমেণ্টত ক'ব পাৰে ময়ো গোটেইখিনি জানি ষ্টাডি কৰি মই জাষ্ট লিখিলোঁ আপোনালোকৰ আগত মোৰ কথাখিনি ক'বলগীয়া কথাখিনি আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিলোঁ থেংক ইউ ছ' মাছ